এই পুখুৰীটো যে দেখিছে, এই পুখুৰীটো শিৱসাগৰত থকা মেছাগৰ পুখুৰী। আৰু এই মেছাগৰ পুখুৰীটো ৰজাৰ দিনীয়াৰে দেই। আৰু এই মেছাগৰ পুখুৰীটোৰ মাটিকালি প্ৰায় 85 বিঘাৰে আবৃত্ত হৈ আছে। আৰু এই মেছাগৰ পুখুৰীৰ পাৰতেই খুব ধুনীয়া এখন বিদ্যালয় আছে। আৰু সেই বিদ্যালয়খনে হৈছে মেছাগৰ মজুলীয়া বিদ্যালয়। মেছাগৰ মজুলীয়া বিদ্যালয়ৰ পৰিৱেশটো চাওকচোন কি সুন্দৰ। আৰু যিহেতু বতৰটো গৰম, সেইবাবে আমি আম খোৱাৰ পৰ্বও আৰম্ভ কৰিছিলোঁ। লগৰ এজনে কলপাত কাটি আনিলে আৰু খুব সুন্দৰভাৱে আমি কলপাতত এনেধৰণে আম পৰিৱেশন কৰিলোঁ। আম খোৱা পৰ্বৰ শেষ হোৱাৰ পাছতেই আমি ঢাপলি মেলিছিলোঁ শিৱসাগৰ টাউনলৈ। শিৱসাগৰ টাউনলৈ এনেধৰণে আমি মোৰ বন্ধুসকলৰ লগত আৰম্ভ কৰিছিলোঁ যাত্ৰা। অ' ৰ'ব, অট'খনো পালেহি নহয়। অট'খনত উঠিয়েই আমি যাত্ৰা আৰম্ভ কৰিলোঁ শিৱসাগৰ টাউনৰ থকা ব্ৰহ্মপুত্ৰ হোটেললৈ। ব্ৰহ্মপুত্ৰৰ হোটেললৈ যোৱাৰো কিন্তু এটা কাৰণ আছে দেই। চাওকচোন কি সুন্দৰ পৰিৱেশৰ মাজেৰে আমি টাউনৰ অলিয়ে গলিয়ে আমি যাত্ৰা আৰম্ভ কৰিছিলোঁ শিৱসাগৰৰ ব্ৰহ্মপুত্ৰ হোটেললৈ। আৰু এইটো চাওক, শিৱসাগৰৰে ASTC বাছ ষ্টেণ্ড। আমি আৰু অলপ দূৰ আগুৱে সোমাইছিলোঁগৈ এখন হোটেলত, যিহেতু আমাৰ একাপ চাহৰ সেইখিনি সময়ত বৰ প্ৰয়োজন আছিল। চাহকাপ খাই হোৱাৰ পাছতেই আমি অলিয়ে গলিয়ে গৈ গৈ আমি উপস্থিত হৈছিলোঁ ব্ৰহ্মপুত্ৰ হোটেলত। আৰু এই যি ষ্ট্ৰাকচাৰটো দেখিছে, সেই ষ্ট্ৰাকচাৰটোৰ কাম আমি বৰ্তমান কৰি আছোঁ। আৰু তাৰ পাছতেই লগ পাইছিলোঁ মোৰ দুজন বন্ধুক, আৰু এজন হৈছে ঋতু আৰু আনজন হৈছে শিৱসাগৰৰ এজন ভাল ইউটিউবাৰ, তেওঁ হৈছে অকণ অসম। তেওঁলোকক বাই বাই দিয়াৰ পাছতেই মই আপোনালোকক লৈ আহিলোঁ ব্ৰহ্মপুত্ৰৰ ওপৰত থকা ষ্ট্ৰাকচাৰটো, যিটোৰ কাম আমি বৰ্তমান কৰি আছিলোঁ। আৰু এইটোৱে হৈছে সেইটো ষ্ট্ৰাকচাৰ। গতিকে আজিলৈ বাই বাই।